নমস্কাৰ স্বাগতম এয়া হৈছে ছুপাৰ প্ৰাইম ষ্টুডিঅ'ত মই প্ৰাঞ্জল এক ঐতিহাসিক ক্ষণ কাৰণ অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়া হ'ল এক বিৰল ক্ষণ এক ঐতিহাসিক ক্ষণ সবাতোকৈ ডাঙৰ খবৰ অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি প্ৰদান কৰা হৈছে কেন্দ্ৰীয় কেবিনেটে অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদানৰ অনুমোদন দিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই ঐতিহাসিক বাৰ্তাটো দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো সামাজিক মাধ্যমযোগে জনালে এই ঐতিহাসিক বাৰ্তা প্ৰতিগৰাকীয়ে অসমীয়াৰ বাবে এয়া এক ঐতিহাসিক ক্ষণ এই কথা প্ৰকাশ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে ভাৰতত ধ্ৰুপদী মৰ্যাদা পোৱা ভাষা হ'লগৈ এতিয়া এঘাৰটা চিৰচেনেহী ভাষা জননীৰ বাবে আজি এক ঐতিহাসিক মুহূৰ্ত অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণৰ দিশত এয়া হৈছে এক বৃহৎ পদক্ষেপ অসমীয়া ভাষাৰ স্থায়িত্বৰ বাবে মোদী চৰকাৰে ল'লে এই বৃহৎ সিদ্ধান্ত সবাতোকৈ ভাল খবৰটো এই মুহূৰ্তত আমি আমাৰ দৰ্শকসকলৰ বাবে জনাইছোঁ অৱশেষত অসমীয়া ভাষা ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান কৰা হৈছে কেন্দ্ৰীয় কেবিনেটত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান কৰাৰ এই ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেন্দ্ৰীয় কেবিনেটত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই ঐতিহাসিক বাৰ্তাটো জানিবলৈ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো সামাজিক মাধ্যমযোগে জনালে এই ঐতিহাসিক বাৰ্তা প্ৰতিগৰাকী অসমীয়াৰ বাবে ঐতিহাসিক ক্ষণ বুলি প্ৰকাশ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু লগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাৰতত ধ্ৰুপদী মৰ্যাদা পোৱা ভাষা হ'লগৈ এতিয়া এঘাৰটা ইয়াৰ পূৰ্বে কেৱল ছটা ভাষাকহে ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান কৰা হৈছিল এতিয়া আজি যিকেইটা ভাষাক এই মৰ্যাদা প্ৰদান কৰাৰ কথা উল্লেখ কৰা হৈছে সেই ভাষাকেইটা মিলাই এঘাৰটা ভাষাক বৰ্তমান ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান কৰা হৈছে চিৰচেনেহী ভাষা জননীৰ বাবে এয়া এক ঐতিহাসিক মুহূৰ্ত হিচাপে পৰিগণিত হৈছে আৰু ধ্ৰুপদী ভাষাৰ মৰ্যাদা পোৱাৰ লগে লগে সেয়া হ'ব এক বিৰল স্বীকৃতি বিৰল সন্মান আৰু ইয়াৰ অধীনত আমাৰ অসমৰ অসমীয়া ভাষাটোৰ যি মৰ্যাদাৰ বাবে ইমান দিনে আমি সংগ্ৰাম কৰিবলগা হৈছিল সেই মৰ্যাদা অৱশেষত আমি লাভ কৰিলোঁ এই ধ্ৰুপদী ভাষাৰ মৰ্যাদা অৰ্থাৎ ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদাই আমাক বহুদূৰ আগুৱাই নিব পাৰিব ধ্ৰু চৰকাৰে ধ্ৰুপদী ভাষাসমূহৰ প্ৰচাৰ প্ৰসাৰ আৰু সুৰক্ষা সংৰক্ষণৰ বাবে বিশেষ সহযোগিতা আগবঢ়ায় তদুপৰি গৱেষণাৰ বাবে পুঁজি যোগান উৎকৰ্ষতাৰে বা উৎকৰ্ষতাৰ কেন্দ্ৰ স্থাপন কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহত সংশ্লিষ্ট ভাষাৰ বাবে বিশেষ চকীৰ সূচনা ধ্ৰুপদী ভাৰতীয় ভাষাৰ সাহিত্যিকৰ বাবে বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় বঁটা আগবঢ়োৱা ইত্যাদি কেতবোৰ গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰি আহিছে অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ ফলত বিভিন্ন সংস্থাপনৰ পথো এতিয়া প্ৰশস্ত হ'ব আইৰ মুখৰ ভাষা অসমীয়াৰ প্ৰচাৰ প্ৰসাৰ সুৰক্ষাৰ বাবে আমি অনাগত দিনবোৰতো ন উদ্যমেৰে কাম কৰি যোৱাৰ এতিয়া সংকল্প লোৱাৰহে কথা এয়া হয়েছে এক ঐতিহাসিক ক্ষণ ধ্ৰুপদী ধ্রুপদী প্ৰচাৰ প্ৰসাৰ প্রসার আৰু সংৰক্ষণৰ বাবে আগবঢ়াই বিশেষ সহযোগিতা ধ্রুপদী ভাষাৰ গৱেষণাৰ বাবে পুঁজি যোগান উৎকৰ্ষ সাধনৰ বাবে কেন্দ্র স্থাপন কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহত সংশ্লিষ্ট ভাষাটোৰ বিশেষ ব্যৱস্থা ব্যবস্থা ধ্রুপদী ভাষাৰ সাহিত্যিকৰ বাবে বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় বঁটা আগবঢ়োৱা ইত্যাদি ব্যৱস্থা গ্রহণ কৰে অসমীয়া ভাষাত গৱেষণা আৰু নিয়োগৰ ক্ষেত্ৰতো অধিক সুবিধাৰ সৃষ্টি কৰিব এই ধ্ৰুপদী ভাষাৰ বিৰল স্বীকৃতিয়ে ইফালে অসমীয়াৰ লগতে আন চাৰিটা ভাষালৈও ধ্ৰুপদী ভাষাৰ মৰ্যাদা দিয়া হৈছে বাংলা ভাষাকো ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদানত অনুমোদন জনাইছে কেন্দ্ৰীয় কেবিনেটে মাৰাঠী পালি আৰু প্ৰাকৃত ভাষাকো ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান কৰিলে কেন্দ্ৰীয় চৰকাৰে আৰু স্বাভাৱিকতে এই ক্ষণটো এক ঐতিহাসিক ক্ষণ হিচাপে পৰিগণিত হৈছে আৰু প্ৰতিগৰাকী অসমীয়াৰ বাবে এতিয়া আশাৰ এক খবৰ হিচাপে পৰিগণিত হৈছে আৰু এই খবৰটোৱে সকলোকে আনন্দ দিছে এয়া এক বিৰল প্ৰাপ্তি বুলি উল্লেখ কৰিছে অসমৰ মুখ্যমন্ত্ৰীয়ে অসমৰ মুখ্যমন্ত্ৰীয়ে এক্স মাধ্যমযোগে এটা পষ্ট দি কৈছে প্ৰাণৰ অসমীয়া ভাষাটিলৈ ধ্ৰুপদী ভাষাৰ মৰ্যাদা কথাটিয়েই মনটো ভৰাই তুলিছে হয়তো একে অনুভৱেৰে আপুনিও মহিয়ান হৈছে অসমীয়া ভাষাটিক ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদানৰ ঐতিহাসিক সিদ্ধান্তৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগতে কেন্দ্ৰীয় চৰকাৰক অসমবাসীৰ হৈ অযুত কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিলোঁ এই মৰ্যাদাই আমাৰ প্ৰাচীন ভাষাটিক এক নান্দনিক অলংকাৰ পিন্ধালে প্ৰাচীন কামৰূপ তথা বৰ অসমৰ সভ্যতা সংস্কৃতিৰ এই শিপাদালে আমাক আজি পুনৰবাৰ সমৃদ্ধ কৰিলে আজিৰ এই ঐতিহাসিক সিদ্ধান্তৰ দ্বাৰা আমি আমাৰ প্ৰিয় মাতৃভাষাটিক জগতসভালৈ লৈ যাবলৈ সক্ষম হ'ম ভাষাটিক সংৰক্ষণৰ দিশত আমি আটায়ে নিশ্চিতভাৱে অধিক দায়বদ্ধ হ'ম এই সন্মান আমাৰ বৈচিত্ৰৰ মাজত এক হৈ থকা সমাজখনলৈ এই সন্মান অসমৰ মহাপুৰুষ চিন্তাবিদ সাহিত্যিক দাৰ্শনিক প্ৰজ্ঞাৰ সাধক তথা অসমৰ সৰ্বস্তৰৰ জনসাধাৰণলৈ অসমীয়া ভাষা সংস্কৃতিৰ ৰক্ষাৰ বাবে প্ৰজন্মৰ পৰা প্ৰজন্মলৈ যিসকলে ত্যাগ কৰি গৈছে শত সহস্ৰ প্ৰণীপাত তেখেতসকললৈ সঁচাকৈয়ে আজি মোৰ জীৱনৰ অন্যতম এটি সুখৰ দিন জয় অসম মুখ্যমন্ত্ৰীয়ে এনেধৰণেই নিজৰ বাৰ্তা প্ৰেৰণ কৰিছে প্ৰতিগৰাকী অসমবাসীলৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও বাৰ্তা প্ৰেৰণ কৰিছে সৰ্বানন্দ সোণোৱালে বাৰ্তা প্ৰেৰণ কৰি কৈছে অসমীয়া ভাষাৰ ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ অসমীয়া ভাষাই ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰাত আনন্দ প্ৰকাশ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে সৰ্বানন্দ সোণোৱালে উল্লেখ কৰে প্ৰতিগৰাকী অসমীয়াৰ বাবে এক ঐতিহাসিক ক্ষণ শ শ বছৰৰ ঐতিহ্যৰে পৰিপূৰ্ণ স্বকীয় অসমীয়া ভাষালৈ আজিৰ কেন্দ্ৰীয় কেবিনেটত ধ্ৰুপদী ভাষা মৰ্যাদা প্ৰদানত অনুমোদন জনোৱাটোৱে আশাৰ ৰেঙনি কঢ়িয়াই আনিছে আমাৰ সকলোৰে বাবে বৰ্তমান নিউজ ৰুমত আমাৰ ডেপুটি এডিটৰ পাৰ্থজ্যোতি বৰা আছে লাইভত পাৰ্থজ্যোতি বৰা সঁচাকৈ এটা ঐতিহাসিক ক্ষণ ভাল খবৰ প্ৰতিগৰাকী অসমবাসীৰ বাবে নিসন্দেহে প্ৰাঞ্জল প্ৰতিগৰাকী অসমবাসীৰ কাৰণে ভাল খবৰ ঊনৈছশ শতিকাৰ সেই মহসকলৰ যি এক ষ্ট্ৰাগল অসমীয়া ভাষা যে স্বকীয় এক ভাষা আৰু বাং বাংলা ভাষাৰ যে এক উপভাষা নহয় সেই কথা প্ৰতিষ্ঠা কৰিবলৈ তেওঁলোকে যি যুঁজ আৰম্ভ কৰিছিল সেই যুঁজৰ যেন আজি অন্ত পৰিলে অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিলে কেন্দ্ৰীয় চৰকাৰে বা কেন্দ্ৰীয় কেবিনেটে সেই অনুমোদন প্ৰদান কৰিলে অসমীয়া ভাষাৰ সৈতে আন চাৰিটা ভাষাক সেই স্বীকৃতি প্ৰদান কৰা হৈছে এতিয়া ভাৰতবৰ্ষত সৰ্বমুঠ এঘাৰটা ভাষা ক্লাছিকেল লেংগুৱেজ বুলি ক'ব পৰা যায় বা ধ্ৰুপদী ভাষা বুলি ক'ব পৰা যায় বা শাস্ত্ৰীয় ভাষা বুলি ক'ব পৰা যায় অৰ্থাৎ ইয়াৰ পৰা ইয়াৰ পৰা এটা কথাই প্ৰমাণ হ'ল বা প্ৰতীয়মান হ'ল এই মুহূৰ্তত আনুষ্ঠানিকভাৱে অসমীয়া যিটো ভাষা যিটো অসমৰ ভাষা অসমীয়া ভাষা সেই ভাষাটো পোন্ধৰশ বছৰৰ বা তাতোকৈ অধিক এটা প্ৰাচীন ভাষা এই ভাষাটোৰ পৰিক্ৰমা পোন্ধৰশ বা দুহেজাৰ বছৰৰো অধিক আৰু এই ভাষাটোৰ এক প্ৰাচীন গদ্য আছে প্ৰাচীন পদ্য আছে প্ৰাচীন শিলালিপি আছে এই ভাষাটোৰ যি প্ৰাচীনতম যি বৈশিষ্ট্য সেই বৈশিষ্ট্যসমূহ আজিৰ যিটো ভাষা সেই বৈশিষ্ট্যসমূহৰ সৈতে সামঞ্জস্য নাথাকিলেও অসমীয়া ভাষা এক প্ৰাচীন ভাষা সেইটো কথা ধ্ৰুপদী ভাষাৰ যিটো মৰ্যাদা পাবলৈ হ'লে এটা ভাষাৰ ইতিহাস পোন্ধৰশ বা দুহেজাৰ বছৰৰ দৰে অতি পুৰণি হ'ব লাগিব আৰু মৌলিকতাৰে পূৰ্ণ হ'ব লাগিব আৰু সেয়া অসমীয়া ভাষাত সম্পূৰ্ণৰূপত প্ৰমাণ হৈছে বা অসমীয়া ভাষাত সম্পূৰ্ণৰূপত প্ৰস্ফুটিত হৈছে যাৰ বাবেই এই ধ্ৰুপদী ভাষাৰ মৰ্যাদা অসমীয়া ভাষালৈ প্ৰাঞ্জল কিছুমান চৰ্ত বান্ধি দিয়া হৈছে এটা ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান কৰিবলৈ সেই ভাষাটোৱে কিছুমান চৰ্ত পূৰণ কৰিব লাগিব আৰু সেই চৰ্তবোৰ পূৰণ কৰাৰ কাৰণে দুহেজাৰ চাৰি চনত দুহেজাৰ চাৰি চনত তামিল ভাষাই প্ৰথমটো ধ্ৰুপ ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিছিল মন কৰিব ইণ্টাৰেষ্টিং তামিল ভাষাৰ পিছত এবছৰৰ পিছত সংস্কৃত ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিছিলে গতিকে কিছুমান চৰ্ত পূৰণ কৰিব লাগিব সময় সাপেক্ষে সেই চৰ্তসমূহৰ সংশোধনী ঘটোৱা হৈছে এখন ভাষা বিশেদসকলৰ কমিটি গঠন কৰা হয় সাহিত্য একাডেমী অন্তৰ্ভুক্ত হয় আৰু তেওঁলোকে ভাষাটো পুংখানুপুংখকৈ পৰীক্ষা কৰে আৰু তাৰপিছত স্বীকৃতি প্ৰদান কৰে দক্ষিণ ভাৰতৰ চাৰিটা ভাষা তামিল তেলেগু মালায়ালম কান্নড় গোটেইকেইটা ভাষা ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰিছে উৰিয়া ভাষাই দ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰিব আৰু সংস্কৃত ভাষাই ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰিছিলে গতিকে পূৰ্বতে আছিল ছটা ভাষা শেহতীয়াকৈ দুহেজাৰ বিশ চনত সেই উৰিয়া ভাষাই সেই মৰ্যাদা লাভ কৰিছিলে আৰু এতিয়া সংযোজিত হ'ল পাঁচটা ভাষা আৰু সকলোতকৈ ডাঙৰ খবৰটো অসমবাসীৰ কাৰণে অসমীয়া ভাষাই ধ্ৰুপদ ভাষাৰ মৰ্যাদা লাভ কৰিছে প্ৰশ্ন আছে পাৰ্থ লাইনত থাকিব আপুনি আমাৰ সৈতে কিন্তু এইখিনি মুহূৰ্তত বহু ভাষ্যও আহিছে কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱৰ কিছু মন্তব্য আহিছে আমি মন্তব্য শুনাই ল'ব বিচাৰিছো प्रधानमंत्री तो श्री नरेंद्र मोदी जी ने हमेशा भारतीय भाषाओं पर बहुत बड़ा एक ध्यान दिया है बहुत बड़ा फोकस दिया है ऑनरेबल प्राइम मिनिस्टर श्री नरेंद्र मोदी जी एंड द एनडीए गवर्नमेंट हैव ऑलवेज बीन फोकस्ड ऑन डेवलपिंग द इंडियन लैंग्वेजेस अपनी भाषा में हम गर्व करें और अपनी भाषा में एजुकेशन हो अपनी भाषा में बातचीत में डेली में लाएं, हर तरीके से अपनी भाषाओं को चाहे वो तमिल हो चाहे तेलुगु हो चाहे मलयालम चाहे भोजपुरी चाहे मैथिली चाहे उड़िया असमीज गुजराती मराठी पंजाबी कोई भी भाषा हो अपनी भाषा में हम गर्व करें एंड बी वेरी अवेयर ऑफ वॉट आर रिच हेरिटेज वॉज वॉट आर कल्चर वॉज एंड हाउ डू वी ब्रिंग दैट सेम जो हमारे कल्चर की समृद्धि उस कल्चर की समृद्धि को आज कैसे इस पे आज बहुत बड़ा फैसला लिया गया है पांच लैंग्वेजेस को क्लासिकल लैंग्वेजेस के लिए अप्रूव किया गया है फाइव लैंग्वेजेस मराठी पाली प्राकृत एसमीज और बंगाली इन पांच लैंग्वेजेस को क्लासिकल लैंग्वेजेस का दर्जा दिया गया है আৰু সঁচাকৈয়ে এক বিৰল ক্ষণ এই প্ৰতিটো ভাষাৰ বাবে যিকেইটা ভাষাক আজি এই স্বীকৃতি প্ৰদান কৰা হৈছে যিহেতু প্ৰতিক্ৰিয়া আহি আছে গোটেই দেশৰ পৰা ৰাজ্যৰ পৰা আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে বিশিষ্ট লেখক অৰিন্দম বৰকটকী আছে লাইভত আমি তেওঁৰো মতামত গ্ৰহণ কৰিব বিচাৰিছোঁ নীলোৎপল নিোদ পলৰ সৈতে যোগাযোগ স্থাপন কৰিম কাৰণ নগাঁৱৰ পৰা বিশিষ্ট লেখক অৰিন্দম বৰগতকী ডাঙৰীয়া আমাৰ সৈতে লাইভত থাকিব তেওঁৰো কিছু মতামত আমি গ্ৰহণ কৰিম কাৰণ এয়া হৈছে সঁচাকৈয়ে এক গৰ্বৰ ক্ষণ ব্যক্তিৰ বাবে আজি এটা ভাল দিন সকলো অসমীয়া জাতিৰ বাবে আজি অসমীয়া সকলো সকলোৰে বাবে আৱেগিক দিন আৰু আজি অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ মৰ্যদা পাইছে আৰু ইতিমধ্যে কেন্দ্ৰীয় কেবিনেটে এই বিষয়টো অনুমোদন দিছে আৰু হয়তো কিছু সময়ৰ পিছতে এই বিষয়ে আনুষ্ঠানিক ঘোষণা হ'ব আৰু আমাৰ লগত আছে অসমীয়া ভাষাৰ এগৰাকী চৰ্চাবিত আৰু তেওঁ যুৱ সাহিত্য অকাডেমী বঁটাও পাইছিলে অৰিন্দম বৰগটিকী ডাঙৰীয়া আছে আৰু আজি প্ৰতিগৰাকী ব্যক্তি এনেধৰণে অসমীয়া ভাষাক ভাল পোৱা আন্তৰিকতাৰে ভাল পোৱা প্ৰতিগৰাকী ব্যক্তিৰ বাবে আজি আৱেগিক দিন আৰু অৰিন্দম দাস আছে দাদা মই এটা ভাল দিন আজি আজি খুব এটা আৱেগিক মুহূৰ্ত অসমীয়া জাতিটোৰ বাবে যিটো সময়ত আমি কওঁ যে আমাৰ জাতি যাব ভাষা নাইকিয়া হ'ব সেই সময়ত আমাৰ ভাষাই কিন্তু আজি ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰিছে কি ক'ব দাদা আচলতে অসমীয়া জাতিৰ বাবে অসমীয়া ভাষাক ভালপোৱা বাবে বা লোকসকলৰ বাবে অসমীয়া ভাষীসকলৰ বাবে আৰু অসমীয়াৰ বাবে আজিৰ দিনটো বিশেষভাৱে গুৰুত্বপূৰ্ণ কাৰণ এইমাত্ৰ মই আপোনালোকৰ পৰাই গম পালোঁ আৰু ভাস্কৰৰ পৰাও মই গম পালোঁ যে অসমীয়া ভাষাই আজি ধ্ৰুপদী ভাষাৰ মৰ্যাদা পাবলৈ গৈ আছে আৰু প্ৰথমতে মই আন্তৰিক কৃতজ্ঞতা জনাইছোঁ এই গোটেই প্ৰক্ৰিয়াটোৰ সৈতে জড়িত ব্যক্তিসকলক মই কৃতজ্ঞতা জনাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক কৃতজ্ঞতা জনাইছোঁ এবিলেকৰ সহযোগী অধ্যাপক ভাস্কৰজ্যোতি শৰ্মাক মই মৃদুল বৰদলৈক নমিতা দেৱীক আৰু গোটেই প্ৰক্ৰিয়াটোত বিশেষভাৱে সহায় আগবঢ়োৱা যাৰ বাবে উৰিয়া ভাষাই ক্লাছিকেল ধ্ৰুপদী ভাষাৰ মৰ্যাদা পাইছিল দেৱী প্ৰসন্ন পাট্টনায়ক তেখেত ছাৰক মই একে সময়তে আমি কৃতজ্ঞতা জনাব লাগিব অসম প্ৰকাশন পৰিষদৰ প্ৰমোদ কলিতা প্ৰমুখ্যে বিশিষ্ট ব্যক্তিসকলক আৰু যি সময়ত অসমীয়া ভাষাৰ ভৱিষ্যতক লৈ আমি সন্দিহান হৈ আছো অসমীয়া ভাষা থাকিব নে নাই সেই ধৰণৰ প্ৰসংগবোৰ আমালৈ আহি আছে সেইটো আমি এটা আত্মবিশ্বাসেই নহয় আমালৈ এটা ডাঙৰ উপহাৰ অধিক সম্ভ্ৰমেৰে অধিক মৰ্যদাৰে আগুৱাই যোৱালৈ এই মুহূৰ্তত মই বিশেষ ক'ব নিবিচাৰোঁ এই প্ৰক্ৰিয়াটোক নীৰৱে আগুৱাই নিয়া দুহেজাৰ এই কভিডৰ সময়ৰ পৰা নীৰৱে আগুৱাই যোৱা মই যিসকল ব্যক্তিৰ নাম ল'লো সেইসকললৈ মই আন্তৰিক কৃতজ্ঞতাৰ ধন্যবাদ জনাইছোঁ আৰু অসমীয়া জাতি তেখেতসকলৰ ওচৰত কৃতজ্ঞ হৈ থাকিব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতেও এই প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈ আছিলে আৰু নিশ্চয়কৈ যি সময়ত যি কি নহওক আমি ৰাজনৈতিক ক্ষেত্ৰখনৰ কথা নকওঁ কিন্তু এয়া কিন্তু তেওঁৰ জীৱনৰ মই ভাবোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় এই এক ডাঙৰ কৃতিত্ব কাৰণ এক ধৰণৰ ৰাজনৈতিকভাৱে কথাটো মানে যিহেতু এটা প্ৰক্ৰিয়াৰ মাজেৰে যায় প্ৰতিষ্ঠা কৰিবলৈ নোৱাৰিলে এই প্ৰক্ৰিয়াটো আগুৱাই নিয়াটো সম্ভৱ নহয় কাৰণ মোৰ মনত আছে আজিৰ পৰা বহু বছৰ আগতেই কৰবি ডেকা হাজৰিকা যেতিয়া ভাষা সাহিত্য অকাডেমীৰ যিটো লেংগুৱেজ এডভাইজাৰী কমিটীৰ এডভাইজ তেতিয়াই তেখেতে কথাটো ভাবিছিলে এইটো বহু বছৰ আগৰ কথাই হ'ব কিন্তু এই ক্ষেত্ৰত গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়ক কৃতজ্ঞতা আৰু ধন্যবাদ জনাব লাগিব আৰু লগতে গোটেই টিমটো যিটোৱে সেই গোটেই প্ৰজেক্টটো বনাই মিনিষ্ট্ৰি অফ কালচাৰত অৰ্পণ কৰিছিলে অৰিণম কটকী ডাঙৰীয়া আৰু তেওঁ তেওঁৰ দৰে আজি অসমীয়া ভাষাক ভাল পোৱা অসমীয়া ভাষাৰ চৰ্চা কৰা প্ৰতিগৰাকী ব্যক্তি কিন্তু আজি আৱেগিক হৈ পৰিছে আনন্দিত হৈ পৰিছে কাৰণ আজি অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰিছে আৰু এয়া অসমীয়া ভাষাটোৰ বাবে এক ডাঙৰ কৃতিত্ব আৰু ই অসমীয়া ভাষাৰ বিকাশত অসমীয়া ভাষাৰ যি ভৱিষ্যতৰ বাবে আন এক ডাঙৰ এক কৃতিত্ব বুলি ক'ব লাগিব আৰু যথেষ্ট অসমীয়া বাবে এক আজিৰ দিনটো আনন্দদিন হিচাপে পৰিগণিত হৈ ৰ'ব ধন্যবাদ নিৰুৎপল আৰু যিহেতু সঁচাকৈ সকলোৱে আনন্দ প্ৰকাশ কৰিছে পাৰ্থ এতিয়া বহুখিনি কাম আমাৰ বাবে সহজ হৈ পৰিব বিশেষকৈ যদি অসম চুক্তিৰ ছয়নং দফাটোৰ কথাও কওঁ সেইটো এতিয়া সম্পূৰ্ণৰূপে প্ৰযোজ্য কৰাৰ ক্ষেত্ৰত কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত ই সহায়ক হ'ব পাৰে নহয় জানো পাৰ্থ শুনিছে আপুনি আমি যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰি আছোঁ নিউজৰুমত থকা আমাৰ ডেপুটি এডিটৰ পাৰ্থৰ সৈতে কিন্তু ইতিমধ্যে আমি কৈছোঁ যে সমগ্ৰ অসম জুৰি প্ৰতিক্ৰিয়া আহি আছে বহু ব্যক্তিয়ে নিজৰ কথা উল্লেখ কৰিছিলে হয় এটা প্ৰাসংগিক প্ৰশ্ন এটা প্ৰাসংগিক প্ৰশ্ন অসমীয়া ভাষাই যদি ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰিছে অসমীয়া ভাষাটো তেতিয়া কেনেদৰে লাভান্বিত হ'ব প্ৰথম কথাটো অসমীয়া ভাষাই এই মৰ্যাদা এই স্বীকৃতি লাভ কৰাৰ পিছত ভাষাটোৰ উত্তৰণৰ উত্তৰণত অৱদান আগবঢ়াই যোৱা সকলৰ কাৰণে থাকিব এটা আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰ পুৰস্কাৰ আন্তঃৰাষ্ট্ৰীয়ভাৱে অসমীয়া ভাষাত অসমীয়া ভাষাৰ উত্তৰণৰ কাৰণে যিসকল লোক জড়িত হৈ আছে যিসকলে অৱদান আগবঢ়াইছে তেওঁলোকক পুৰস্কৃত কৰাৰ ব্যৱস্থা থাকিব দ্বিতীয় লাভটো হৈছে কেন্দ্ৰীয় চৰকাৰে খুলিব লাগিব ভাষাটোৰ উত্তৰণ বা উৎকৰ্ষ সাধনৰ কাৰণে খুলিব লাগিব কিছুমান চেণ্টাৰ অফ এক্সেলেঞ্চ আৰু তৃতীয়টো হৈছে যিমানবোৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয় আছে সেই বিশ্ববিদ্যালয়সমূহত ধ্ৰুপতি ভাষাৰ বিভাগ নিশ্চয় নিশ্চয় পাৰ্থ বহুখিনি গুৰুত্বপূৰ্ণ কথা আছে আমি পাতি যাম কিন্তু সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্নজন ব্যক্তি আমাৰ সৈতে লাইভত আৰু ফোনলাইনত আছে সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমজুল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া আছে ভট্টাচাৰ্য ডাঙৰীয়া প্ৰতিগৰাকী অসমীয়া আজি আনন্দিত আৱেগিকো হৈ পৰিছে আপুনিও স্বাভাৱিকতে আৱেগিক হৈ পৰিছে এই ঐতিহাসিক ক্ষণটোত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰে আপুনি আমি পুনৰ সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম কিন্তু ইতিমধ্যে কৈছোঁ যে প্ৰাণৰ অসমীয়া ভাষাটিলৈ ধ্ৰুপদী ভাষাৰ মৰ্যাদা সঁচাকৈ ভাবিলেই বৰ ভাল লগা এটা কথা আৰু এটা সঁচাকৈ বিৰল মুহূৰ্ত বুলি আমি ক'ব পাৰোঁ এনেধৰণৰ এটা আনন্দৰ ক্ষণ আমি আজি পাইছোঁ যি আনন্দৰ ক্ষণৰ বাবে আমি বছৰ বছৰ ধৰি অপেক্ষা কৰি আছিলোঁ এই সন্মানে আমাৰ ভাষাটোক বহু দূৰ আগুৱাই লৈ যাব পাৰিব চিৰচেনেহী মোৰ ভাষা জননীক এক অনন্য মাত্ৰা ইতিমধ্যে প্ৰদান কৰিছে ধ্ৰুপদী ভাষাৰ মৰ্যাদা পোৱাৰ লগে লগেই এই ঐতিহাসিক সিদ্ধান্তৰ বাবে স্বাভাৱিকতেই বিভিন্নজনে নিজৰ মনৰ আনন্দ প্ৰকাশ কৰাৰ সমান্তৰালভাৱে ৰাজনৈতিক ক্ষেত্ৰৰ যিসকল ব্যক্তি বিশেষকৈ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁ নিজেই আনন্দ প্ৰকাশ কৰি দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছে কৃতজ্ঞতা জ্ঞাপন কৰিছে লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে বাৰ্তা প্ৰেৰণ কৰি কৈছে যে এয়া সঁচাকৈ এটা অতি আনন্দৰ ক্ষণ এনেধৰণে বিভিন্নজনৰ বাৰ্তা আহি আছে আৰু আমি ধাৰাবাহিকভাৱে সেই বাৰ্তাবোৰ আপোনালোকৰ বাবে সম্প্ৰচাৰ কৰি আছোঁ এই মৰ্যাদাই এই সন্মানে আগন্তুক দিনত অসমীয়া ভাষাটো আগুৱাই যোৱাৰ ক্ষেত্ৰত বহুখিনি সহায় কৰিব এই ধ্ৰুপদী ভাষাৰ মৰ্যাদা এই ধ্ৰুপদী ভাষাৰ মৰ্যাদাই বিশেষভাৱে গৱেষণাৰ বাবে পুঁজি যোগান উৎকৰ্ষতা উৎকৰ্ষতাৰ কেন্দ্ৰ স্থাপন কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহত সংশ্লিষ্ট ভাষাৰ বাবে বিশেষ সংৰক্ষণৰ ব্যৱস্থা ধ্ৰুপদী ভাৰতীয় ভাষাৰ সাহিত্যিকৰ বাবে বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় বঁটা আদিৰ দৰে বিভিন্ন সুবিধা মুকলি কৰিব অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ ফলত বিভিন্ন সংস্থাপনৰ পথো এতিয়া প্ৰশস্ত হৈ পৰিব আৰু যিহেতু ধ্ৰুপদী ভাষাৰ মৰ্যাদা পাবলৈ হ'লে এটা ভাষাৰ ইতিহাস এহেজাৰ পাঁচশ বা দুহেজাৰ বছৰৰ দৰে অতি পুৰণি আৰু মৌলিকতাৰে পূৰ্ণ তথা প্ৰাচীন সাহিত্যৰ লিপিবদ্ধ প্ৰমাণ থাকিব লাগে এই ক্ষেত্ৰত অসমীয়া ভাষাই প্ৰয়োজনীয় নীতি নিয়ম পূৰণ কৰিছে সমজ্জ্বল কুমাৰ্যনন্দৰ অসমীয়া ভাষাৰ উত্তৰণৰ বাবে যিসকলে নিৰৱ্ছিন্নভাৱে সেৱা আগবঢ়াই গৈছিল সাধনা কৰি গৈছিল যিসকল আমাৰ মাজত নাই তেখেতসকলক আমি গভীৰভাৱে শ্ৰদ্ধাঞ্জলি জনাইছো বা আমাৰ ভাষাৰ বাবে প্ৰাণ দিয়া জাতীয় শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাইছো আৰু যিসকলে ভাষাৰ আমাৰ উত্তৰণৰ কাৰণে নিৰন্তৰ ভাৱে আহ সাধনা কৰি আছে তেখেতসকললৈ আমি শ্ৰদ্ধা জনাইছো আৰু বিশেষকে এই বিষয়টো কব লাগিব যে অসম সাহিত্য সভাই আৰু বিশেষকে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পুলু শইকীয়া ডাঙৰীয়াই এই সময়ত এটা খুব বলিষ্ঠ পদক্ষেপ লৈছিল তিনিশ ঊনৈশ পিছটা যোৰা এটা প্ৰতিবেদন পঠিয়াইছিল সেইটোয়ে আচল্তে মূল আধাৰ আছিল আৰু আজিৰ তাৰিখটো আজি এইখনটো আমাৰ অসমৰ প্ৰত্যেকজন খিলঞ্জীয়া অসমীয়া মানুহৰ কাৰণে অত্যন্ত আনন্দৰ দিন গৌৰৱৰ দিন আৰু ইয়াৰ লগে লগে বিপ্লৱ শৰ্মাৰ কমিটিৰ যি প্ৰতিবেদন অসম চুক্তিৰ ছয় নম্বৰ দফা অনুসৰি বিপ্লৱ শৰ্মাৰ আয়োগৰ যি প্ৰতিবেদন সেই প্ৰতিবেদনৰ আধাৰত অসমীয়া ভাষাৰ সুৰক্ষাৰ বাবে সকলো ধৰণৰ সাংবিধানিক সুৰক্ষাৰ ব্যৱস্থা লবলৈও আমি কেন্দ্ৰীয় চৰকাৰলৈ অসম চৰকাৰলৈ আমি আহ্বান আৰু দাবী জনালো নিশ্চয় ভট্টাচাৰ্য ডাঙৰীয়া যি ভাষাক লৈ ষড়যন্ত্ৰ ৰচনা হৈছিল এটা সময়তে এটা সময়ত ভাষা আন্দোলন কৰিবলগীয়া হৈছিল সেই ভাষাৰ এতিয়া ধ্ৰুপদী ভাষাৰ মৰ্যাদা পাইছে ক্লাছিকেলা এই ক্ষেত্ৰত সেই ষড়যন্ত্ৰকাৰীসকলৰ ষড়যন্ত্ৰ বুলি আমি কব পাৰো হয় আমি ইতিহাসৰ পাঠিয়ালৈ দেখা পাওঁ যে আমি ঊনচল্লিশটা বছৰ আই মুখৰ ভাষা আমাৰ নাছিল ষড়যন্ত্ৰবিলাক মাজে আমাৰ আই মুখৰ ভাষা আঁতৰাই দিয়া হৈছিল আমাৰ কোৰ্ট কাছাৰী সকলোতে আমাৰ ভাষা আঁতৰাই দিয়া হৈছিল কিন্তু আমাৰ যিসকল ভাষাৰ কাণ্ডাৰী তেখেতসকলে আমাৰ ভাষাৰ ৰক্ষা পদক্ষেপ ললে ভাষাৰ আমাৰ ভাষাৰ ওজা হেমচন্দ্ৰ বৰুৱা এইসমূহৰ ভাষাৰ কাণ্ডাৰীসকলে পদক্ষেপ ললে জোনাকী যুগৰ আমাৰ ভাষাৰ কাণ্ডাৰীসকলে পদক্ষেপ ললে আৰু আমাৰ ভাষাটো ৰক্ষা হ'ল কিন্তু তথাপিও আমি আমাৰ ভাষাৰ বাবে আমি ভাষা আন্দোলন কৰিবলগীয়া হ'ল ভাষাৰ মাধ্যম আন্দোলন কৰিবলগীয়া হ'ল আমাৰ মাজত এটা শ্বহীদ হ'ল এটা নিৰন্তৰ এটা যাত্ৰা ভাষা ৰক্ষাৰ বাবে এটা নিৰন্তৰ যাত্ৰা আৰু প্ৰতিটো ক্ষণত প্ৰতিটো সন্দিক্ষণত অসমীয়া মানুহে আমাৰ ভাষাৰ কাণ্ডাৰীসকলে অসমৰ ছাত্ৰ পদক্ষেপ লৈছে প্ৰাণ দি পেলাই ৰক্ষাৰ বাবে পদক্ষেপ লৈছে আজিৰে প্ৰতি বিশেষকে ভাষাৰ বাবে প্ৰাণ দিয়া জাতীয় শ্বহীদসকলৰ প্ৰতি আমাৰ ভাষাৰ কাণ্ডাৰীসকলৰ প্ৰতি যিসকলে ভাষাক ভাষা আঁতৰোৱাৰ পিছতো আমাৰ ভাষাটো যুক্তিপূৰ্ণভাৱে প্ৰতিষ্ঠা কৰি ইয়াত ভাষা প্ৰৱৰ্তনৰ ব্যৱস্থা কৰিলে সকলোৰে প্ৰতি আমি গভীৰ আমাৰ মাজত নথকাসকলক আমি গভীৰ শ্ৰদ্ধাঞ্জলি জনালো আৰু আজিও আমাৰ অসমীয়া ভাষাটোৰ উত্তৰণাৰ বাবে যিসকলে সাধনা কৰি আছে ব্ৰতী হৈ আছে তেখেতসকলক আমি শ্ৰদ্ধা জনাইছো আৰু এই কথা প্ৰমাণ হল যে যিমান ষড়যন্ত্ৰ নকৰিলেও আমাৰ অসমীয়া ভাষাটোৰ আমাৰ যি ঐতিহ্য যি স্বকীয়তা এই কথা পুনৰবাৰ খুব বলিষ্ঠভাৱে প্ৰমাণিত হল প্ৰতিষ্ঠা হল এই কথাটোকে আমি এতিয়া আগুৱাই লোৱাৰ প্ৰয়োজন আৰু তাৰে এতিয়া অসম চুক্তিৰ ছয় নম্বৰ দফা অনুসৰি বিপ্লৱ শৰ্মা কমিটিৰ যি প্রতিবেদন সেই প্রতিবেদনের আধাৰত সর্বকালের কারণে এই বিষয়টো যাতে সুরক্ষিত হৈ থাকে পদক্ষেপ ল'বলৈ সময় দিয়াৰ বাবে পুনৰবাৰ আমি নিউজ ৰুমলৈ যাব বিচাৰিছো আৰু নিউজ ৰুমত পাৰ্থ আছে পাৰ্থ যিহেতু ইতিমধ্যেই সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা এই কথা কোৱা হৈছে যে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ আধাৰত অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত ই এক বলিষ্ঠ ভূমিকা হ'ব পাৰে আৰু আগন্তুক দিনত এই অসমীয়া সংস্কৃতি সভ্যতা সকলোৰে সংৰক্ষণৰ বাবে বিশেষভাৱে উদ্যোগ গ্ৰহণ কৰাৰ সময় চৰকাৰৰ বাবে নহয় জানো পাৰ্থ আংশিকভাৱে প্ৰাঞ্জল বিপ্লৱ শৰ্মা কমিটিৰ কিছুমান পৰামৰ্শ কেন্দ্ৰীয় কেবিনেটৰ এই অনুমোদনৰ যোগেদি পালন কৰা হৈছে পৰিপূৰ্ণ কৰা হৈছে ফুলফিল কৰা হৈছে কিন্তু সেয়া পৰ্যাপ্ত হয়নে নহয় সময়ত গম পোৱা যাব আমি কথা পাতি আছিলোঁ বা আপুনিও কৈছে কিদৰে লাভান্বিত হ'ব প্ৰথমতে অসমীয়া ভাষা এই মৰ্যাদা পোৱাৰ পিছত এই ভাষাৰ ভাষাৰ উত্তৰণৰ ক্ষেত্ৰত যিসকলে অৱদান আগবঢ়াইছে তেওঁলোকক আন্তঃৰাষ্ট্ৰীয়ভাৱে পুৰস্কৃত কৰাৰ ব্যৱস্থা থাকিব প্ৰথম দ্বিতীয়তে কেন্দ্ৰই চেণ্টাৰ অফ এক্সেলেঞ্চ স্থাপন কৰিব লাগিব অসমীয়া ভাষাৰ উত্তৰণৰ কাৰণে তৃতীয়তে কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহত অসমীয়া ভাষাৰ বিভাগ খুলিব লাগিব আৰু সেই বিভাগ খুলিবলৈ ইউ জি চি অনুদান আগবঢ়াব লাগিব এই তৃতীয়টো যিটো কথা কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহত অসমীয়া ভাষাৰ বিভাগ অসমীয়া সাহিত্যৰ বিভাগ মুকলি কৰাৰ সেই সেই কথাটো পৰামৰ্শ হিচাপে লিপিবদ্ধ হৈছিল বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনত গতিকে এক প্ৰকাৰ ক'ব পৰা যায় বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন কাৰ্যকৰী হৈছে আংশিকভাৱে কেন্দ্ৰীয় কেবিনেটৰ এই অনুমোদনৰ যোগেদি আৰু তাৰ সমান্তৰালকৈ অসমীয়া ভাষাই যিকেইটা চৰ্তৰ প্ৰয়োজন ধ্ৰুপদী ভাষাৰ মৰ্যাদা পাবলৈ সেই চৰ্ত কেইটা পৰিপূৰ্ণ কৰে নিঃসন্দেহে পৰিপূৰ্ণ কৰে অসমীয়া ভাষা এটা প্ৰাচীন ভাষা অসমীয়া ভাষাৰ প্ৰাচীন গদ্য আছে প্ৰাচীন পদ্য আছে প্ৰাচীন শিলালিপি আছে প্ৰাচীন ধাতুলিপি আছে আৰু সেইসমূহৰ এপিগ্ৰাফিক ষ্টাডি হৈছে গৱেষণা হৈছে এপিগ্ৰাফিকেল গৱেষণা হৈছে আৰু গৱেষণা ফলত অসমীয়া ভাষাটো যে অসমীয়া ভাষাৰ যি বৰ্ণিলী যাত্ৰা এই যাত্ৰা যে দুহেজাৰ বা পোন্ধৰশৰ পৰা দুহেজাৰ বছৰ পুৰণি সেই কথা প্ৰমাণ হৈছে আৰু ইতিমধ্যে ডক্টৰ ভট্টাচাৰ্যই ক'লেই ডক্টৰ কুল শইকীয়াই আজি তিনি বছৰৰ আগতে তিনিশ পোন্ধৰ পৃষ্ঠাৰ এখন প্ৰতিবেদন কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিছিলে কেন্দ্ৰীয় চৰকাৰৰ নডেল এজেঞ্চি হৈছে ধ্ৰুপতি ভাষাৰ মৰ্যাদা প্ৰদান কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ নডেল এজেঞ্চি হৈছে সাহিত্য একাডেমী আৰু মিনিষ্ট্ৰি অফ কালচাৰ সাংস্কৃতিক মন্ত্ৰণালয় গতিকে তেওঁলোকে চালি জাৰি চাই অসমীয়া ভাষা যে ধ্ৰুপদী ভাষা আৰু তাৰ সমান্তৰালকৈ এখন লেংগুৱেজ এক্সপাৰ্ট কমিটি গঠন কৰা হয় ভাষা এখন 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 কমিটি গঠন কৰা হয় আৰু সেই কমিটিখনে সিদ্ধান্ত গ্ৰহণ কৰে আৰু সেই কমিটিখনে সকলো চাৰিজাৰী চাই অসমীয়াই যে সেই মৰ্যাদা পাব লাগে সেই কথা নিশ্চিত কৰিলে কেৱল অসমীয়াই নহয় সমান্তৰালকৈ আজিৰ দিনটো বাংলাভাষীসকলৰ কাৰণে এটা গৌৰৱৰ দিন মাৰাঠীসকলৰ কাৰণে গৌৰৱৰ দিন পালি প্ৰাকৃতি ভাষাৰ দুটাৰ কাৰণে এক গৌৰৱময় যাত্ৰা আজিৰ দিনটো গতিকে সেইকেইটা ভাষায়ো আজিৰ দিনটোত স্বীকৃতি লাভ কৰিলে পূৰ্বতে তামিল আছিলে ধ্ৰুপদী ভাষা যিটো ভাষাই প্ৰথমবাৰ দুহেজাৰ চাৰি চনত স্বীকৃতি লাভ কৰিছিলে তাৰপিছত আহিল সংস্কৃত দুহেজাৰ পাঁচ চনত থাকিব আমাৰ সৈতে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি কুলধৰ শইকীয়া ডাঙৰীয়া আমাৰ সৈতে লাইভত আছে কুলধৰ শইকীয়া ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো লগতে অভিনন্দনো জ্ঞাপন কৰিছো কাৰণ আপোনালোকৰো ইয়াত বহুখিনি কষ্ট আছে বহুখিনি ত্যাগ আছে এয়া হৈছে আনন্দৰ ক্ষণ ঐতিহাসিক ক্ষণ আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া আমি শুনিব বিচাৰিছো আজি যিটো খবৰ আহিছে সেই খবৰৰ দ্বাৰা আমি অসমবাসী ৰাইজেই হওক বা অসমীয়া ভাষী যিমান লোক আছে আটাই অতি সুখী বুলিয়েই মই ভাবিব পাৰোঁ কাৰণ এইটো এটা অসমীয়া ভাষা সাহিত্যৰ কাৰণে এটা যুগান্তকাৰী পদক্ষেপ আৰু মই ভাবোঁ যে ঐতিহাসিকভাৱে বিভিন্ন সময়ত যেনেদৰে অসমীয়া ভাষাক অন্যান্য কিছু ভাষাৰ দ্বাৰা বিভিন্ন প্ৰশ্ন উঠোৱা যায় আমাৰ প্ৰাচীনতা সম্পৰ্কত সেইবিলাক আটাইবোৰৰ বিৰুদ্ধে যেন আমাৰ এইটো এটা ৰক্ষা কবচ হ'ল আৰু আমাৰ ভাষাটো যে অতি পুৰণি পোন্ধৰ পৰা দুহেজাৰ বছৰৰ আগৰ পুৰণি সেইখিনি কথা আমি আকৌ স্থাপিত কৰিলোঁ আৰু মই ভাবোঁ যে ইয়াৰ দ্বাৰা এটা আমাৰ কাৰণে ডাঙৰ কাম সমাধা হৈছে আৰু ইয়াত অসমবাসী ৰাইজে নিশ্চয় এটা আনন্দৰ দিন বুলি লৈছে আচলতে গোটেই নিয়মটো এনেকুৱা যে যদি কোনোবা ভাষাই ধ্ৰুপদী ভাষা হিচাপে যদি স্বীকৃতি বিচাৰে তেওঁলোকে এখন পূৰ্ণাংগ প্ৰতিবেদন প্ৰস্তুত কৰিব লাগে য'ত ভাষাটোৰ প্ৰাচীনতা প্ৰমাণ কৰিব পাৰে পোন্ধৰ পৰা দুহেজাৰ বছৰলৈকে গতিকে সেইকাৰণে মই সাহিত্য সভাৰ সভাপতি হোৱাৰ পিছত এইটো এটা মিছন হিচাপে ললোঁ বিশ সেইকাৰণে দুহেজাৰ একৈছ চনৰ ঊনৈছ মাৰ্চত এটা সমিতি উচ্চস্তৰীয় সমিতিৰ দ্বাৰা আমি এখন প্ৰতিবেদন প্ৰস্তুত কৰিলোঁ আৰু সেই প্ৰতিবেদনখন দুহেজাৰ একৈছৰ ঊনৈছ মাৰ্চত ভাৰত চৰকাৰ আৰু সাহিত্য একাডেমীলৈ পঠাইছিলোঁ নিয়মমতে সাহিত্য একাডেমীৰ অধীনত তেনেকুৱা এটা সমিতি আছে মানে এইটো সৰ্বভাৰতীয় সমিতি ভাৰত চৰকাৰৰ য'ত ধ্ৰুপৰী ভাষাৰ বিজ্ঞ পণ্ডিতসকলে এইখন সমিতিত বহে আৰু তেওঁলোকে এনেকুৱা প্ৰতিবেদন তেওঁলোকে পৰীক্ষা কৰি চায় আৰু তাৰ ওপৰত অহা বিভিন্ন প্ৰশ্ন আদি উত্তৰ বিচাৰে গতিকে সেই সমিতিয়ে যেতিয়া এটা ভাষাক স্বীকৃতি দিয়ে যে অনুমোদন দিয়ে যে এইটো ভাষাক দিব পাৰে তেতিয়া সেই কথাখিনি তেওঁলোকে চৰকাৰক জনায় আৰু চৰকাৰে সেইমতে ব্যৱস্থা লয় আজি কিছুদিন আগতে অসমীয়া ভাষাক এনেকুৱা স্বীকৃতি দিব পাৰে বুলি তেওঁলোকে আমাৰ প্ৰতিবেদনখন আলোচনা কৰি ভাৰত চৰকাৰলৈ পঠোৱা বুলি আমি গম পাওঁ আৰু সেইমতে আজি যিটো কেবিনেটত সিদ্ধান্ত ল'লে মই ভাবোঁ সেয়া আমাৰ কাৰণে অতি আনন্দৰ কথা আৰু ন জুলাই তাৰিখে এই বছৰৰ মই এখন পত্ৰ প্ৰেৰণ কৰিছিলোঁ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈ তাত উল্লেখ কৰিছিলোঁ যে এই কামটো আমাৰ যোৱা তিনিবছৰ স্থগিত হৈ আছে তাত আপোনাৰ হস্তক্ষেপ প্ৰয়োজন আৰু মই শুনামতে বা বিভিন্ন সংবাদ মাধ্যমত জনামতে সেইমতে তেখেতসকলে এই বিষয়ত অতি আগ্ৰহেৰে কামখিনি সমাপন কৰিছে মই আটাইকে কৃতজ্ঞতা জনাইছোঁ অসমবাসীৰ হৈ আৰু ভাবিছোঁ আমাৰ ভাষা সাহিত্য আৰু পুনৰ নতুন উৎসাহ উদ্দীপনাৰে আগবাঢ়ি যাব নিশ্চয় সুন্দৰ কথা আপুনি লাইনত থাকিব আমাৰ সৈতে আমি পুনৰ কথা পাতিম এই মুহূৰ্তত বিশিষ্ট কবি নীলিম কুমাৰ ডাঙৰীয়াও আমাৰ সৈতে আছে নীলিম কুমাৰ ডাঙৰীয়া সঁচাকৈ এটা আনন্দৰ ক্ষণ ভাষাৰে আমি হয়তো বৰ্ণনা কৰিব নোৱাৰিম ধ্ৰুপদী ভাষাৰ মৰ্যাদা আমি পাইছোঁ যি অধীৰ অপেক্ষা সেই অপেক্ষাৰ অন্ত পৰিছে আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি এয়া অতি অসমীয়া ব্য়ক্তি হিচাপে অতি আনন্দৰ কথা মই যিহেতু অসমীয়া ভাষাত লিখা মেলা কৰো অসমীয়া ভাষাত চৰ্চা কৰো পঢ়া শুনা কৰো গতিকে মোৰ কাৰণে অতি আনন্দৰ কথা আৰু প্ৰত্যেকজন অসমীয়া মানুহৰ কাৰণে প্ৰত্যেকজন অসমীয়া মানুহৰ প্ৰাণত নিশ্চয় এইটো এটা আনন্দৰ খবৰ হৈ উঠিছে প্ৰত্যেকজন অসমীয়া মানুহক অসমীয়া অসমক ভাল পোৱা প্ৰত্যেকজন মানুহৰ হয়তো হৃদয়ত আজি এটা আনন্দৰ মানে ফলটো বৈছে মই লক্ষ্য কৰিছো বহুজন মানুহৰ মুখত সেই হাঁহি দেখিছো গতিকে এইটো এটা বিৰল স্বীকৃতি আৰু কেইখনমান ৰাজ্যই পাইছে আমাৰ লগতে আৰু তাৰ কাৰণে ইয়াৰ কাৰণে অসম সাহিত্য সভাই এটা ভূমিকা লৈছিলে কুল শইকীয়াৰ নেতৃত্বত গতিকে কুল শইকীয়াক মই মানে কৃতজ্ঞতা জনাইছো আৰু অসম চৰকাৰো নিশ্চয় ই আছে এইটো এই স্বীকৃতিৰ কাৰণে তেখেতসকলৰো নিশ্চয় চেষ্টা কৰিছিলে যাৰ ফলত আমি আজি এইটো এটা বিৰল স্বীকৃতি এটা লাভ কৰিলো কিন্তু তাৰ লগতে আৰু এটা কথা কওঁ এইটো আনন্দৰ কথা হয় কিন্তু অসমীয়া ভাষা চৰ্চা অসমত কিমান দূৰ হৈছে এইটো এটা কিন্তু অসমীয়া ভাষাৰ সংকটো নিশ্চয় হৈছে নেকি এই কথাও আমি চাব লাগিব কিন্তু আমি এটা স্বীকৃতি পাইছো হয় কিন্তু অসমীয়া ভাষাত আজিকালি পঢ়া শুনাটো খুব কমি গৈছে আমাৰ বিভিন্ন নেতা ৰাজনৈতিক নেতা বিভিন্ন বিশিষ্ট ব্যক্তিসকলৰ ল'ৰা চহৰ লৰালীবোৰ

চৰ্চা আমি কৰিছো নে পঢ়া শুনা আমাৰ অসমীয়া ভাষাত চলিছেনে নাই এই বিষয়টো আমি কিন্তু বিশেষভাৱে আলোচনা কৰিব লাগিব শিক্ষকৰ প্ৰতিও সজাগতা হব লাগিব একে সময়তে সেইটো আমাৰ কাৰণে এটা বৰ চিন্তনীয় বিষয় এটাও আপুনি লগতে উপস্থাপন কৰিছে নিলিম কুমাৰ ডাঙৰীয়া আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ মই কুলধৰ শইকীয়া ডাঙৰীয়াক এই প্ৰশ্নটোৱে সুধিব বিচাৰিছোঁ যে এতিয়া ধ্ৰুপদী ভাষাৰ স্বীকৃতিৰ পাছত আকৰ্ষণ বাঢ়িব নে নাই নৱপ্ৰজন্মৰ মাজত অসমীয়া ভাষাৰ প্ৰতি আকৰ্ষণ কিমান বৃদ্ধি পাব আৰু যিটো নীলিম কুমাৰে ক'লে যে এই বিষয়টো অসমীয়া মাধ্যমৰ বিদ্যালয় এতিয়া লাহে লাহে বন্ধ হৈ গৈছে অসমীয়া মাধ্যমৰ পৰা একাংশ ইংৰাজী মাধ্যমৰ বিদ্যালয়লৈ গতি কৰিছে এই বিষয়বোৰৰ সমাধান সূত্ৰ কি হ'ব পাৰে ধ্ৰুপদী ভাষাৰ স্বীকৃতিৰ পাছত কুলধৰ শইকীয়া ডাঙৰীয়াই শুনি আছে আপুনি মই কুলধৰ শইকীয়া ডাঙৰীয়াৰ সৈতে পুনৰ যোগাযোগ স্থাপন কৰিছোঁ ডাঙৰীয়া ইতিমধ্যে নীলিম কুমাৰ ডাঙৰীয়াই এটা প্ৰশ্ন উত্থাপন কৰিছে যে সঁচাকৈ ধ্ৰুপদী ভাষাৰ স্বীকৃতিয়ে অসমীয়া ভাষাৰ প্ৰতি নৱপ্ৰজন্মৰ আকৰ্ষণ বৃদ্ধি কৰিবনে নাই কাৰণ এতিয়া অসমীয়া মাধ্যমৰ বিদ্যালয়বোৰ বন্ধ হৈ পৰিছে সকলো ইংৰাজী মাধ্যমলৈ গতি কৰিছে অসমীয়া মাধ্যমৰ চৰ্চা কমি গৈছে নৱপ্ৰজন্মৰ মাজত সেই বিষয়টোৰ সমাধান সূত্ৰ আৱিষ্কাৰ হ'বনে চ' ভাষা এটা জীয়াই থাকে যেতিয়া মানুহে সেই ভাষাটোত কথা কয় বা শিকে আৰু অধ্যয়ন কৰে নেলিমে যিখিনি কথা কৈছে ঠিক কথাই কৈছে কিন্তু তাত আৰু এটা কথা মই যোগ দিব বিচাৰোঁ যে ভাষা এটা একো একোটা জাতিৰ স্বাভিমানৰ বস্তু হ'ব লাগিব ভাষা এটাৰ প্ৰতি স্বাভিমান থাকিলে তুমি যি ভাষাতে পঢ়া যি ভাষাতে কোৱা যি ভাষাতে কাম কৰা তাতকৈও আটাইতকৈ ডাঙৰ কথা হ'ল যে সেইজন মানুহে ঘৰত বাহিৰত তেওঁ নিজৰ ভাষাটোত কৈ পেলাই তৃপ্তি পায় সন্তুষ্টি ল'ব আৰু তেতিয়াই ভাষা এটা জীয়াই থাকে আৰু এই ধৰণৰ স্বীকৃতিৰ দ্বাৰা নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে নিশ্চিতভাৱে তেওঁলোকে এটা স্বাভিমান ফিৰাই পাব নিজৰ ভাষাটো সম্পৰ্কত আৰু মই ভাবোঁ ইয়েই তেওঁলোকক গৌৰৱান্বিত কৰিব কাৰণ আজিকালি এটা কম্পিটিশ্যনৰ যুগত নতুন ল'ৰা ছোৱালীয়ে নিশ্চয় বিচাৰে যে কাষৰ ল'ৰা ছোৱালীবিলাকে নিজৰ ভাষাটোক লৈ যেনেকৈ গৌৰৱ কৰে তেওঁ এতিয়া অসমীয়া ভাষাক লৈও নতুন ধৰণৰ কথা কৈ এটা আমোদ পাব গৌৰৱান্বিত হ'ব মই ভাবোঁ এইটো এটা ভাষা এটা আগবাঢ়ি যোৱাৰ অন্য এটা পদক্ষেপ আৰু এইটো আচলতে বৰ আৱশ্যকীয় পদক্ষেপেই বুলি ক'ব খোজোঁ মই নিশ্চয় এতিয়া ডাঙৰীয়া অসমীয়া ভাষাত ধ্ৰুপতি ভাষাৰ স্বীকৃতি পোৱাৰ ফলত বিভিন্ন সংস্থাপনৰ পথো প্ৰশস্ত হ'ব আৰু য'ত সংস্থাপনৰ পথ প্ৰকস্ত প্ৰশস্ত হয় তাত আকৰ্ষণো থাকে নহয় জানো নাই হেৰি যিটো ধুপুৰী ভাষা হ'লেই যে সংস্থাপন হ'ব এইটো নহয় ভাষা এটাত সংস্থাপন কৰিব ব্যৱস্থা কৰিবৰ কাৰণে এটা ভাষা ভাষিক গোষ্ঠীক আমি চাব লাগিব এটা ভাষাৰ লগত অৰ্থনৈতিকভাৱে কেনেধৰণে ভাষাটো জড়িত কৰা হৈছে চাকৰি বাপৰি বাকৰি বেপাৰ বাণিজ্য আটাইৰে লগত নিজৰ ভাষাটো কেনেকৈ সংপৃক্ত কৰা হৈছে তাৰ ওপৰতহে এটা ভাষাৰ জীৱনকাল নিৰ্ভৰ কৰে গতিকে যেনেকৈ মহায়ক ডাঙৰীয়াই কৈছিলে ভাত থাকিলেহে মাত তাৰমানে আমাৰ যদি অৰ্থনীতিটো মাতৰ লগত জড়িত নহয় ভাষাৰ লগত জড়িত নহয় তেতিয়া আমাৰ সেই ভাষা নাথাকে গতিকে এই মই ভাবোঁ যে আজি আমাক আৰু এটা নতুন পদক্ষেপ দিয়াৰ লগতে আমাক আৰু এটা দিশ উদঙাই দিছে যে আমি অৰ্থনীতি কথাখিনিও জীৱন ধাৰণৰ প্ৰণালীও আমাৰ ভাষাৰ সৈতে জড়িত কৰিব লাগিব সমান্তৰালভ ডাঙৰীয়া এই ধ্ৰুপদী ভাষাৰ স্বীকৃতিৰ লগে লগেই অসমীয়া ভাষাৰ সাহিত্যিকৰ বাবে বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় বঁটাও থাকিব আদি বিভিন্ন ধৰণৰ বিন্দু আছে ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ লগে লগে সেইবোৰৰ কথাও যদি বা সেই বিশেষ বিষয়খিনিও যদি আপুনি আমাৰ দৰ্শকসকলৰ বাবে জনাই দিয়ে অঁ তাৰমানে ধ্ৰুপদী ভাষা কোৱাৰ্টাৰ স্বীকৃতিৰ দ্বাৰা দুই তিনিটা এনে লাভ এটা আহে যে এক নম্বৰ কথা হ'ল যে দুটা আন্তৰ্জাতিক বঁটাৰ প্ৰচলন কৰিব পাৰে চৰকাৰে লগতে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা বিভিন্ন কেন্দ্ৰীয় বিশ্ববিদ্যালয়ত প্ৰফেচনেল চেয়াৰ কিছুমান তেওঁলোকে খুলি দিব পাৰে য'ত অসমীয়া ভাষাৰ গৱেষণা আৰু অধ্যয়ন চলিব আৰু প্ৰচাৰ আৰু প্ৰকাশৰ ব্যৱস্থা কৰা হ'ব লগতে চেণ্টাৰ অফ এক্সিলেঞ্চ বুলি তেওঁলোকে আমাৰ অসমত এটা চেণ্টাৰ অফ এক্সিলেঞ্চ খুলিব পাৰে য'ত ভাষা সম্পৰ্কীয় গৱেষণা অধ্যয়ন আৰু চৰ্চা চলিব ইয়াত বাদেও মই ভাবোঁ যে আটাইতকৈ ডাঙৰ কথাটো হ'ল ই আমাক এটা স্বাভিমানৰ বঁটা দিছে যিটো আমি আটাই অনুভৱ কৰিছোঁ আৰু সিয়ে আমাক আটাইতকৈ সুখী কৰিছে ধন্যবাদ জনাইছুকুলধৰ শইকে ডাঙৰীয়া এইখিনি সময় আমাক দিয়াৰ বাবে আৰু এই আনন্দ দৰ্শনত প্ৰতিগৰাকী লোকেই নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিছে আমি বিভিন্নজনৰ ভাষ্য শুনি থাকিম মতামত গ্ৰহণ কৰি থাকিম কিন্তু তাৰ পূৰ্বে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম সঁচাকৈ আনন্দৰ ক্ষণীয়া কাৰণ অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি প্ৰদান কৰা হ'ল কেন্দ্ৰীয় কেবিনেটে অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদানৰ অনুমোদন প্ৰদান কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই ঐতিহাসিক বাৰ্তাটো দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো সামাজিক মাধ্যমযোগে জনালে আৰু তাৰ পাছতেই প্ৰতিগৰাকী অসমীয়াৰ বাবে এক ঐতিহাসিক ক্ষণত সকলোৰে আনন্দ আমি দেখিবলৈ পাইছোঁ সকলোৱে আনন্দ প্ৰকাশ কৰিছে এই মুহূৰ্তত বিশ্ব ভাৰতীৰ অসমীয়া বিভাগৰ ভাৰপ্ৰাপ্ত প্ৰধান ডক্টৰ সংগীতা শইকীয়া ডাঙৰীয়ানী আমাৰ সৈতে ফোনলাইনত আছে বাইদেউ আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই বাতৰিৰ মাজলৈ আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি হয় আমি দুহেজাৰ চৈধ্য চনৰ পৰা আচলতে যেতিয়া উৰিয়া ভাষাই স্বীকৃতি লাভ কৰিছিল তেতিয়া আমি উৰিয়া ডিপাৰ্টমেণ্টৰ হেড তেওঁ আমাৰ প্ৰিঞ্চিপাল আছিল বিশ্বভাৰতীৰ ভাষা ভৱনৰ কৈলেশ পট্টনায়কক যেতিয়া আমি অভিনন্দন জনাইছিলো তেখেতে কৈছিল যে তোমালোকে কিয় মানে আবেদন কৰা নাই তেতিয়া মই চব মানে কেন্দ্ৰীয় চৰকাৰৰ গোটেই বস্তুখিনি চালো তাত দেখিলো যে যিটো তেওঁলোকৰ ক্ৰাইটেৰিয়া মানে পোন্ধৰশ বছৰৰ পৰা দুহেজাৰ বছৰ আমাৰ ইতিহাস থাকিব লাগিব লিখিত নিদৰ্শন থাকিব লাগিব সেয়াতো আমাৰ আছে কাৰণ হুমাচল শিলালিপি আমি যদি চতুৰ্থ শতিকাৰ বুলি যদি আমি জানো তেনেহলে দেখোন আমাৰ সেই যিটো ক্ৰাইটেৰিয়া যিটো চৰ্ত সেইটো অসমীয়া ভাষাই পূৰণ কৰিছে সেইকাৰণে গৱেষণা কৰি মানে অসম চৰকাৰলৈ যিখন অসমীয়া চনৰ সাত জানুৱাৰীত ওলাইছিল অসমীয়া ভাষাই কেতিয়া লাভ কৰিব ধ্ৰুপদী ভাষাৰ মৰ্যাদা গতিকে মই মানে মোৰ ফালৰ পৰা চেষ্টা কৰিছিলো যে মানে অসমীয়া ভাষাই যেন সেই মৰ্যাদাটো পাই যিটো সময় কোৰিয়া ভাষাই পাইছে তাৰপিছত মই ঊনৈশ চনত এগৰাকী মই স্কলাৰ তেওঁকো মই এই বিষয়টোত অসমীয়া ভাষাত ধ্ৰুবী ভাষাৰ মৰ্যাদা উপাদান এই বিষয়টোত মই গৱেষণা কৰিবলৈ দিছো আৰু তেওঁৰো গৱেষণা মানে এই সমাপ্তিৰ পথত গতিকে আপোনালোকে ভাবিব পাৰিছে যে এই ইমান গুৰুত্বপূৰ্ণ বিষয় আমি সদায় আমি আচলতে মূল্য নুবুজো অসমীয়া মানুহে অসমত থাকি অসমীয়া ভাষাৰ মূল্য নুবুজো আমি যেতিয়া বাহিৰলৈ যাওঁ অসমীয়া ভাষাৰ স্থিতিটো আমি যেতিয়া বিচাৰ কৰিবলৈ সুবিধা পাওঁ তেতিয়া আমাৰ আচলতে কি নাই আৰু কি হোৱা উচিত সেই কথাটো আমাৰ মনলৈ আহে গতিকে মই অতিপাত সুখী মানে খুব সুখী মই যে অসমীয়া ভাষাই ধ্ৰুবতী ভাষাৰ মৰ্যাদা অৱশেষত লাভ কৰিলে তাৰ কাৰণে মই আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় চৰকাৰ সকলোকে মই ধন্যবাদ জনাইছো আৰু বিশ্বজিৎ ফুকন ডাঙৰীয়া পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়া মই তেওঁলোককো ধন্যবাদ জনাইছো হয় হয় যথেষ্ট দায়িত্ব বাঢ়িছে আৰু অসমীয়া ভাষাই আচলতে বহুত মানে উন্নত স্থানত উপনীত হব লাগিছিলে কিন্তু আজি অসমীয়া ভাষা সেই মৰ্যাদাটো পোৱা নাই কেৱল অসমীয়া মানুহৰ উদাসীনতাৰ কাৰণে আৰু তেওঁলোকৰ অজ্ঞতাৰ কাৰণে অসমীয়া ভাষাই আচলতে মৰ্যাদাটো পোৱা নাছিল আৰু এতিয়া পাইছে আৰু এই মৰ্যাদাটোক ভিত্তি কৰি আমি গম পাওঁ যে মানে আমি জানিব পাৰো যে আমাৰ কিমান মানে এটা মহৎ ঐতিহ্য আছে আমি ৰামায়ণ মহাভাৰতৰ সময়ৰ পৰা আমি প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপৰ উল্লেখ পাওঁ যিমান আমাৰ মহাকাব্য আছে তাত উল্লেখ পাওঁ আমাৰ ইমান শিলালিপি আছে যিটো জাতিৰ ইমান শিলালিপি থাকিব পাৰে তেওঁলোকৰ এটা নিশ্চয় অতি প্ৰাচীন লিখিত পৰম্পৰা আছে ঐতিহ্য আছে গতিকে আমি কিয় নিজৰ মানে যিখিনি আছে সেইখিনি আমি কিয় মানে মূল্য দিবলৈ নিবিচাৰো বা নোখোজো সেইটো হৈছে এটা মানে মোৰ ডাঙৰ প্ৰশ্ন অসমীয়া মই অসমত নাই মই অসমীয়া ভাষা অসমৰ বাহিৰত পঢ়োৱাও মানে এতিয়া দায়িত্ব বাঢ়িছে আপোনাৰো দায়িত্ব বাঢ়িছে আমাৰো দায়িত্ব বাঢ়িছে আৰু আমি নিজৰ ভাষাৰ মূল্যই ক'ৰবাত নিজেই বুজি পোৱা নাছিলোঁ সেইটো বৰ দুৰ্ভাগ্য আছিল কিন্তু যি কি নহওক আমি এনেধৰণৰ এটা সন্মানৰ অধিকাৰীয়ে হৈছোঁ সেয়া সঁচাকৈ এটা ভাল খবৰ সমুজল ভটাচাৰ্য ডাঙৰীয়া আমাৰ সৈতে বৰ্তমান পোনপটীয়া সম্প্ৰচাৰত আছে কিছু সময় পূৰ্বে আমি ফোনযোগে কথাও পাতিছিলোঁ ভট্টাচাৰ্য ডাঙৰীয়াৰ সৈতে আমাৰ সাংবাদিক প্ৰীতিও আছে যিহেতু এতিয়া ভট্টাচাৰ্য ডাঙৰীয়া কোনেও আৰু ভা এই অসমীয়া ভাষাক লৈ ইতিকিংসূচক মন্তব্য কৰিব নোৱাৰিব উপলুঙা কৰিব নোৱাৰিব সেইটোৱে হৈছে সবাতোকৈ গৌৰৱৰ বিষয় নাই চাওক আজিৰ এই মুহূৰ্তটো আমাৰ প্ৰত্যেকজন অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে আমাৰ অত্যন্ত আনন্দৰ দিন আৰু গৌৰৱৰ দিন কিন্তু এইখিনি সময়তে আমি আমি ৰোমন্থন কৰিব লাগিব যে আমাৰ আমাৰ আই আই দিয়া ভাষাটো সাতত্ৰিছটা বছৰ আমাৰ মুখত নাছিল ষড়যন্ত্ৰ কৰি আমাৰ ক'ৰ্ট কাছাৰী কাৰ্যালয়ৰ পৰা ভাষাটো আঁতৰাই দিয়া হৈছিল এটা জাতিৰ যেতিয়া সাতত্ৰিছ বছৰ আই আই দিয়া ভাষাটো তেতিয়া মুখৰ পৰা আঁতৰাই দিয়া হৈছিল কি অৱস্থা আছিল সেই সংকটৰ কথা আজি মনত পেলাব লাগিব আৰু সেই সময়ত জ্ঞানভীৰাম বৰুৱা গুণাভিৰাম বৰুৱা আনন্দ চন্দ্ৰ ঢেকীয়াল ফুকন আন্দৰাম ঢেকীয়াল ফুকন গুণাভিৰাম বৰুৱা আৰু হেমচন্দ্ৰ বৰুৱা ভাষা ৰোজা তেখেতসকলে বলিষ্ঠভাৱে পদক্ষেপ লৈছিল আৰু সেই সময়ত আন্দৰাম ঢেকীয়াল ফুকন গুণাভিৰাম বৰুৱা আৰু হেমচন্দ্ৰ বৰুৱাই পদক্ষেপ লোৱাৰ কাৰণে আমাৰ সেই সময়ত ভাষাৰ সংকটৰ পৰা আমি ৰক্ষা পালোঁ তাৰপিছত জোনাকী যোগাহিল ৰখৰাজ লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰ কুমাৰ আগৰৱালা তাৰপিছত হেমচন্দ্ৰ গোস্বামী তেখেতসকলে আমাৰ ভাষা ৰক্ষাৰ কাৰণে পদক্ষেপ ল'লে আৰু এই যাত্ৰাৰ যাত্ৰা চলি থাকোঁতে আমাৰ ভাষা আন্দোলন হ'ল ভাষা আন্দোলন ভাষা আন্দোলন হ'ল বাসত্তৰত আকৌ আমাৰ মাধ্যম আন্দোলন হ'ল এই ভাষা ৰক্ষা কৰিবলৈ যাওঁতে আমাৰ মাজৰ পৰা এছাম শ্বহীদ হ'ল আজি এই সময়ত আমি ভাষাৰ আন্দোলনৰ যিসকল শ্বহীদ মাধ্যম আন্দোলনৰ শ্বহীদ সকলোকে আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ যিসকল ভাষাৰ কাণ্ডাৰীয়ে আমাৰ ভাষা ৰক্ষাৰ কাৰণে পদক্ষেপ ল'লে তেখেতসকললৈ আমি শ্ৰদ্ধাঞ্জলি জনালোঁ আৰু যিসকলে এতিয়াও নিৰন্তৰভাৱে অসমীয়া ভাষা উত্তৰণৰ বাবে সাধনা কৰি আছে পদক্ষেপ লৈ আছে তেখেতসকলক আমি গভীৰ শ্ৰদ্ধা জনাইছোঁ আৰু এই সময়ত অসম সাহিত্য সভাই কেতবোৰ পদক্ষেপ লৈয়ে আছিল আৰু আমি আজি ক'ব লাগিব যে অসম সাহিত্য প্ৰাক্তন সভাপতি কুলধৰ শইকীয়া ডাঙৰীয়াই তিনিশ একাৱন্ন পেজ পৃষ্ঠাজোৰা মোৰ যদি ভুল হোৱা নাই তেখেতে এটা ভেটি প্ৰস্তুত কৰি পঠিয়াইছিল সদৌ অসম ছাত্ৰ সন্থাই নিৰন্তৰভাৱে অসমীয়া ভাষাৰ কাৰণে প্ৰচেষ্টা লৈ আছে ৰাইজৰ অভিভাৱকত্বত আৰু এতিয়া কেন্দ্ৰীয় চৰকাৰ আজি কেবিনেটে যিটো সিদ্ধান্ত ল'লে এই সিদ্ধান্তক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ আমি আদৰণি জনাইছোঁ ইয়াৰ আগতো আমি দেখিছোঁ অসম চৰকাৰেও তেখেতসকলেভাৱে তেখেতসকলে পত্ৰ প্ৰেৰণ কৰিছিল কেন্দ্ৰীয় চৰকাৰে নিশ্চয় এই যি আমাৰ ভাষাৰ কাণ্ডাৰীসকলৰ যি পদক্ষেপ আমাৰ জাতীয় শ্বহীদসকলৰ যি ত্যাগ তাক আজি আমি এই এই মুহূৰ্তত আমি ৰুমন্থন কৰিছোঁ শ্ৰদ্ধাঞ্জলি শ্ৰদ্ধা শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু একে সময়তে আজি এই সময়ত এটা কথা প্ৰতিষ্ঠা হ'ল যে আমাৰ ভাষাটোক লৈ যোনে যিসকলে ষড়যন্ত্ৰ কৰি আছিল যিসকলে তুচ্ছ তাচ্ছিল্য কৰিব গৈছিল এই সকলো কথা আজি ফুটুকাৰ ফেন হ'ল আৰু আমাৰ ভাষাটো হ'ল অসমতেই অসমীয়া মাধ্যমৰ বহু বিদ্যালয় এতিয়া বন্ধ হৈ গৈছে সেইটো প্ৰশ্ন উত্থাপন কৰিছোঁ প্ৰাসংগিক প্ৰশ্ন হিচাপে ইংৰাজী মাধ্যমৰ বিদ্যালয়ত ভালদৰে অসমীয়া নপঢ়োৱাই বুলি এটা অভিযোগ আছে এতিয়া সজোৰে দাবী উখাপন হ'ব আৰু স্বাভাৱিকতে তেওঁলোকো গৌৰৱান্বিত হ'ব ইংৰাজী মাধ্যমৰ বিদ্যালয়বোৰো বা ব্যক্তিগত খণ্ডৰ বিদ্যালয়বোৰো তেওঁলোকেও অসমীয়া পঢ়াবলৈ অসমীয়াত অধিক পাৰগত কৰিবলৈ আমাৰ ল'ৰা ছোৱালীক নহয় জানো হয় নিশ্চয় মাতৃভাষাই মাতৃভাষাই জ্ঞান আহৰণৰ যে এটা আটাইতকৈ উত্তম উপায় এই কথা আকৌ প্ৰতিষ্ঠা হৈ গ'ল আৰু এতিয়া এটা কথা স্পষ্ট যে অসম চুক্তিৰ ছয় নম্বৰ দফা অনুসৰি ন্যায়াধীশ বিপ্লৱ শৰ্মা কমিটীৰ যি সাংবিধানিক ৰক্ষা কবচৰ পৰা হয় ভাষা প্ৰসাৰৰ বা সুৰক্ষাৰ পদক্ষেপ দিয়া আছে বিশেষকৈ অসমীয়া ভাষা সুৰক্ষাৰ কাৰণে নিৰ্দিষ্ট পদক্ষেপ বা পৰামৰ্শ দিয়া আছে সেই সকলো পৰামৰ্শ কাৰ্যকৰী কৰিবলৈ আজিৰ ক্ষণটোতে আমি কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰৰ প্ৰতি আমি আহ্বান জনাইছোঁ যাতে এই সকলো পৰামৰ্শ কাৰ্যকৰী কৰি অসমত অসমীয়া ভাষা যাতে সুৰক্ষিত কৰি সৰ্বকালৰ কাৰণে সুৰক্ষিত কৰি যাতে আগবাঢ়িব পাৰি তাৰ ব্যৱস্থা ল'বলৈও আমি আজিৰ তাৰিখতে আমি আহ্বান জনাইছোঁ নিশ্চয় ধন্যবাদ জনাইছোঁ সমজুল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া এইখিনি সময় আপুনি দিয়াৰ বাবে আৰু সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ うん。<music>